Hi! Hello! Namaskar! Today, I'm going to play a food game. And I'm going to play a game with you. I'm going to play a game with you. And I'm going to play a game with you. Indoor game. So, এতিয়া পলম নকৰো আপোনালোকক মই বিশেষ বৰ্ণনা নিদিও গেমটো আপোনালোকে নিজে যেতিয়া দেখিব তেতিয়া আপোনালোকে সকলো গম পাই যাব এয়া বেক সাইডে কোন কোন আছে মানে এনিগো ইন্ট্রোডাকশনটো দিলে ভাল হ'ব নাম কেনা কৈ দিম মালবৰ ফাইনেন্স টেক ফিনান্সিয়াল সুৱাই বৰ্ণালী সুৱাই সো এতিয়া মোক আপোনালোকে চিনি পায় সো এতিয়া ফার্স্ট ৰাউণ্ড আৰম্ভ কৰিছো আৰু এতিয়া মই গেস কৰিব লাগিব যে আমাৰ এই কাৰ্ডখনত কি নাম আছে আৰু বৰ্তমান মই একো নাজানো হেফালে কি আছে মই দেখাও নাই সেইফালে কেমেৰা পাৰ্চনে আমাৰ কাৰ্ডখন পুৰা ৰেডি কৰি দিছে ধুনীয়াকৈ আৰু এতিয়া নামটো মই গেছ কৰিব লাগিব চ' লেটছ ষ্টাৰ্ট আৰু মোৰ ফালৰ পৰা মই কৈছোঁ ইয়াত আছে কেবেজ ভুল হ'ল চ' এপ্পল মেংগো মেংগো কি হ'ল Orange Banana Potato So moi dia winner aru eta ma give eta pam Yeah You know Yes Mixture packet eh so First round or First done Pure अबे जल्दी बोल कल सुबह ग्रेप्स पेनस ओ नो मैंगो Banana. Yay! Moida winner hello. Yay! Kela, kela. So, ami dui jone kiba tu palu, kintu borna liye eku na pale ta edi loser hole. So, aji tar mukhot hanibo lagibo ata. Olop to hani asilu, kintu etia ami dui janie ekdam kaske mon bhuri ekdam hanim. Tell me,
Grapes.